নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। বন্ধু বান্ধৱীসকল, সৰস্বতীৰ পূজাত কি ৰঙৰ কাপোৰ পৰিধান কৰিলে ভাল আৰু কি পৰিধান কৰিলে বেয়া, তাৰে দুটামান কথা লৈ আপোনালোকৰ ওচৰত উপস্থিত হৈছোঁ। সেয়েহে বন্ধু বান্ধৱীসকল, যিসকল লোকে এতিয়াও মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, তেনেহ'লে সোনকালে ছাবস্ক্ৰাইব কৰি দিয়ে যেন আৰু লগতে থকা বেল বুটামটো টিপি দিব, যাতে মোৰ নতুন নতুন ভিডিঅ'সমূহ আপোনালোকে ন'টিফিকেশ্যনৰ দ্বাৰা পাই গৈ থাকে। তেন্তে আহক বন্ধুসকল, আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধু বান্ধৱীসকল, সৰস্বতী পূজা মাঘ মাহৰ পঞ্চমী তিথিৰ দিনা পালন কৰা হয়। সৰস্বতী পূজাৰ দিনাৰ পৰাই বসন্ত ঋতুৰ আৰম্ভ হয়। বসন্ত পঞ্চমী দিনা যদি পতি পত্নীয়ে কামদেৱ আৰু দেৱীৰতীক পূজা কৰে, তেন্তে তেওঁলোকৰ পাৰিবাৰিক জীৱন বহুতো সুখৰ হয়। এই দিনটিত বহুতো লোকে ঘৰতে সৰস্বতী মাক পূজা প্ৰাৰ্থনা কৰে। তাৰ উপৰিও সকলো বিদ্যা অনুষ্ঠান, স্কুল কলেজবোৰত দেৱী সৰস্বতী পূজা পালন কৰে। সেয়েহে মা সৰস্বতীক কেনেকৈ পূজা কৰিব লাগে আৰু এই পূজাৰ দিনটিত কেনেকুৱা বস্ত্ৰ পৰিধান কৰিব লাগে জানো আহক। প্ৰথমে সৰস্বতী মাৰ মূৰ্তি বা ফটো ৰখোৱা ঠাইখিনি ভালদৰে চাফ চিকুণ কৰি গংগাজল ছটিয়াই ল'ব। তাৰ পাছতহে মূৰ্তি স্থাপন কৰিব লাগে আৰু সৰস্বতী মাক এইদিনা হালধীয়া ফুলৰ মালা পিন্ধাব লাগে। সৰস্বতী পূজাৰ দিনা কলা আৰু ৰঙা বস্ত্ৰ কেতিয়াও পৰিধান নকৰিব। এই দিনটিত কলা আৰু ৰঙা বস্ত্ৰ পৰিধান কৰাটো অশুভৰ চিন। এই দিনটিত হালধীয়া বস্ত্ৰ আৰু বগা বস্ত্ৰ পৰিধান কৰাটো অত্যন্ত শুভ বুলি কোৱা হয়। ৰঙা আৰু কলা ৰঙৰ বাদে অন্য ৰং পৰিধান কৰিব পাৰিব। আজিলৈ ইমানেই, ধন্যবাদ।